এভৰিৱান কি খবৰ তোমালোকৰ আশা কৰো তোমালোক সকলোৱে ভালে আছা আজি এই ভিডিওটো তোমালোকৰ কাৰণে বিশেষ স্পেশাল হ'ব গৈ আছে কাৰণ মই তোমালোকৰ কাৰণে এনেকুৱা কেইটামান কম্পিউটাৰ কোৰ্স লৈ আহিছো তোমালোকে তাৰে যদি এটা কোৰ্স শিকিলোৱা তেনেহলে তোমালোকে মাহত 20 ৰ পৰা 30,000 টকা ইনকাম কৰিব পাৰিবা মই এইটো কোৱা নাই তোমালোকে যে 20 ৰ পৰা 30,000 যে ইনকাম কৰিব পাৰিবা মানে এইটো তোমাৰ ওপৰত ডিপেন্ড কৰিব তুমি কিমানখিনি ইফেক্টিভ হৈ কাম কৰিব পাৰা তো তোমালোকে ভিডিওটো স্কিপ নকৰিব আৰু শেষলৈকে চাব কাৰণ তোমালোকে ভিডিওটো চাই কোর্স কিটা চাই হে তোমালোকে এইটো ডিসিশন লব পাৰিবা যে তোমালোকে কোনটো কোর্স শিকিবা ঠিক আছে তো বলক আমি ভিডিওটো আৰম্ভ কৰো তো লেটস গো ফার্স্ট অফ অল নাম্বার 1 টো হৈছে তোমালোকৰ ডিপ্লোমা কোর্স ডিপ্লোমা কোর্সৰ ভিতৰত তোমালোকৰ তিনিটা ভাগ থাকিব হেইকিটা হৈছে তোমালোকৰ ডিসিএ এডিসিএ আৰু পিজিডিসিএ ঠিক আছে তোমালোকে এই তিনটাৰ ভিতৰত মানে জুনে যেটো শিকা হেতু তোমালোকৰ ইচ্ছা আৰু তথাপিও মানে পিজিডিসিএ টো অকনমান বেছি ভাল বুলি মই ভাবো ঠিক আছে তাৰ পিছত তোমালোকৰ মানে যাৰ জোট আৰু কম্পিউটাৰ ওচৰত প্ৰশিক্ষণ আছে তাত গৈ তোমালোকে এই ডিপ্লোমা কোৰ্সটো কৰি ল'ব পাৰা আৰু এইটো তোমালোকে মানে যিমান মান্থৰ কৰা হেতু তোমালোকৰ ওপৰত ডিপেন্ড কৰিব 1 ইয়াৰৰ কৰিব পাৰা 6 মান্থ কৰিব পাৰা মোটামুটি তোমালোকে মানে এই ডিপ্লোমা কোৰ্সটো অতি গুৰুত্বপূৰ্ণ ভাবে লৈ তোমালোকে কমপ্লিট কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে তোমালোকে এইটো শিকি উঠাৰ পিছত এইটো শিকি লোৱাৰ পিছত মানে তোমালোকে যি কোনো কোম্পানী বা অফিসত তোমালোকে মানে যি কোনো আৰামছে এটা জব কৰিব পাৰিবা আৰু তোমালোকে তাত আৰামছে মাহত 20 ৰ পৰা 30,000 টকা ইনকাম কৰিব পাৰিবা ঠিক আছে এতিয়া আমি আহিছো নাম্বার 2 লে নাম্বার 2 হৈছে তোমালোকৰ টাইপিং এন্ড ডাটা এন্ট্ৰি কোর্স এই কোর্সত তোমালোকক টাইপিং কৰোৱা হয় আৰু তোমালোকক মানে এমএস এক্সেল শিকোৱা হ'ব কাৰণ তোমালোকক মানে এই কাৰণে টাইপিংটো শিকোৱা হয় কাৰণ বহুত লৰা ছোৱালী মানে কম্পিউটাৰ টাইপিং কৰিব নাজানে কিবা কৰিব নাজানে কাৰণ তুমি আগন্তুক যি এক্সাম দিবই নাযাও কিয় এতিয়ালৈকে এসএসসি বা আৰু সিজিএল সিএইচএসএল তুমি যি এক্সামে দিব নাযাও কিয় হায়াৰৰ তোমালোক সকলো বিলাক তাৰ মানে কম্পিউটাৰত পৰীক্ষা দিব লাগিব কাৰণ এতিয়া আৰু তোমালোকৰ হে আগৰ দৰে মানে হাতেৰে লিখি এক্সাম দি থকা টাইম নাথাকে আৰু ঠিক আছে গতিকে তোমালোকে এই কোর্সটো বহুত গুৰুত্বপূৰ্ণ ইম্পৰ্টেন্ট বুলি তোমালোকে একেবাৰে শিকিবলৈ স্কিপ নকৰিবা ঠিক আছে এতিয়া আমি আহিছো নাম্বার 3 লে নাম্বার 3 হৈছে তোমালোকৰ গ্ৰাফিক ডিজাইনত তোমালোকক বেনাৰ পোষ্টাৰ থাম্বনেইল লগো এইবিলাক বনোৱা শিকোৱা হয় আৰু তোমালোকে যদি এইবিলাক যদি কাম জনোৱা তেনেহলে তোমালোকৰ ধৰ জাস্ট ফৰ এক্সাম্পল কোনোবা এজনে কিবা এটা বিজনেস আৰম্ভ কৰিছে তেউটো এখনটো বেনাৰ লগাব লাগিব ন তেতিয়া হেতু যদি তুমি যদি এটা ইউনিক ধৰণে যদি এখন বেনাৰ বনাই দিব পাৰা তেন্তে কিমান এটা মানে ভাল কথা কিমান এটা মানে হেল্পফুল গতিকে আৰু তুমি যদি সেই কামটো যদি পাৰা অবিয়াসলি সেই কামটো তোমাকে দিব ন গতিকে আৰু যে আজিকালি যে ইউটিউব চেনেল খুলে তুমি দেখি চাই থাম্বনেইল বনোৱা বা কিছুমান তুমি লগো নিজে তৈয়াৰ কৰা গতিকে এইবিলাক মানে বহুতে ভিডিও বনাবা জানে কিন্তু এইবিলাক থাম্বনেইল বনোৱা বা কিবা লগো এইবিলাক নাজানে গতিকে তোমালোকৰ যদি এই গ্ৰাফিক ডিজাইনটো যদি শিকোৱা তুমি নিজে ভাবিছো এটা কিমান মানে এটা তোমালোকৰ মানে প্ৰফিট হৈ আছে গতিকে তোমালোকে মানে এই কোৰ্সটো একদমে পাৰা পৰ্যন্ত শিকি থৈ দিবা ঠিক আছে এটো তোমালোকৰ কাৰণে মানে এটা গুৰুত্বপূৰ্ণ মই টপিকস বুলি ভাবো ঠিক আছে তো এতিয়া তোমালোকৰ লাৰ্জ কোর্সটো হৈছে তোমালোকৰ ভিডিও এডিটিং ঠিক আছে ভিডিও এডিটিংৰ বিষয়টো তোমালোকে জানা মই চাগে ইমান ক'ব নালাগে তোমালোকক কাৰণ বৰ্তমান যুগত কন্টেন্ট ক্ৰিয়েচন কিমান দ্ৰুত গতিত আগবাঢ়ি আছে হেতু বস্তু চাগে তোমালোকে বহুতখিনি জানাই কাৰণ গতিকে সেই কাৰণে মই ভাবো ভিডিও এডিটিং কোর্সটো তোমালোকে একদমে শিকিবলৈ স্কিপ নকৰিবা এটো তোমালোকৰ কাৰণে বহুতখিনি সহায়ক হ'ব কাৰণ বৰ্তমান যুগত কাৰণ ভিডিও এডিটিং বা কন্টেন্ট ক্ৰিয়েচন মানে ইমানে বাঢ়ি গৈছে কাৰণ তুমি যদি শৰ্টস মানে এডিটিং কৰি দিব পাৰা কাৰোবাক তেনেহলে তুমি 1500 বা 1000 হিমান মান তোমালোকে পাব পাৰা ঠিক আছে আৰু যদি লং ভিডিও যদি এডিটিং কৰা তেতিয়াটো তোমালোকে তো 1000 মানে 2000 বা 3000 তেনেকে পাব পাৰা ঠিক আছে গতিকে তোমালোকে ভাবা তেনেকে যদি তোমালোকে যদি দিনটোত যদি 2 3 4টা যদি তেনেকে যদি ভিডিও এডিট কৰি দিব পাৰা তেনেহলে তোমালোকৰ এটা মান্থত কিমান মোটা এমাউন্ট আহি যায় হয়নে না এটো মানে আৰু হেখিনি যদি তুমি এইটো বয়সত যদি হেখিনি কৰিব পাৰা তোমাক কিবা আৰু লাগি জানো তাতকৈ বেছি তোমাক একো না লাগে গতিকে তোমালোকে মানে এইখিনি শিকিবলৈ মানে একদমে ট্ৰাই কৰিবা মই ভাবো এইটো কোর্স তোমালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ আৰু মানে শিকিবলগিয়াটো তোমালোকে মানে মই বহুত ইম্পৰ্টেন্ট বুলি ভাবো গতিকে এইখিনি আছিল আজিৰ বাবে গতিকে ভিডিওটো তোমালোকৰ আজিলৈকে ইমানখিনি আছিল আৰু তোমালোকে যদি ভিডিওটো চাই ভাল পালে তেনেহলে প্লিজ এটা লাইক কৰিব আৰু মোৰ কাৰণে এটা সৰু সে কমেন্ট কৰিব ঠিক আছে আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে তোমালোকে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব আৰু মোৰ লগত জড়িত থাকিব কাৰণ আগন্তুক মই তোমালোকৰ বাবে মই বহুত মানে ধুনীয়া মই ভিডিও লৈ আহিবলৈ সদায় ৰেডি আছো গতিকে আগলৈকে লগ পাম আমি নেক্সট ভিডিওত আজিলৈকে ধন্যবাদ